DY365 ডিজিটাল মেঘালয়ৰ সোণাপুৰত ভয়ংকৰ এটা ভূমিস্খলন আৰু যাৰ ফলত হাহাকাৰময় পৰিস্থিতি। ভয়ংকৰ ভূমিস্খলনৰ বাবে আবদ্ধ হৈ পৰিছে এতিয়া শ শ যান বাহন, আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী বাহনৰ লগতে বাণিজ্যিক বাহনো। তিনিদিন ধৰি অচল বৰাক গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ। এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছো। মেঘালয়ৰ সোণাপুৰত ভয়ংকৰ ভূমিস্খলনৰ ফলত এতিয়া হাহাকাৰ পৰিস্থিতি। ভয়ংকৰ ভূমিস্খলনৰ বাবে আবদ্ধ হৈ পৰিছে শ শ যান বাহন আৰু আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী বাহনৰ লগতে বাণিজ্যিক বাহন। তিনিদিন ধৰি অচল বৰাক গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ আৰু 6 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ব্যাহত হৈ পৰিছে যান বাহনৰ চলাচল। মেঘালয়ৰ সোণাপুৰৰ বেহাল পথত পুৱাৰে পৰা আবদ্ধ হৈ পৰে শ শ যান বাহন আৰু বুধবাৰলৈকে 2 এখন যান বাহন পাৰ হ'ব পাৰিছিল যদিও আজি সম্পূৰ্ণৰূপে বন্ধ পথটো। আৰু পথছোৱাত নিশা কেইবাখনো ট্ৰাক বিকল হৈ পৰাত অধিক জটিল পৰিস্থিতি। গুৱাহাটীৰ পৰা শিলচৰ পাবলৈ এতিয়া প্ৰয়োজন হৈছে 30 ঘণ্টাকৈ সময় আৰু অধিক ভয়াৱহ হৈ পৰিছে সোণাপুৰ থানচেন আদি অঞ্চল। আৰু কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ বাবে বৃদ্ধি পাইছে এতিয়া ভূমিস্খলন আৰু মেঘালয়ৰ সোণাপুৰত এতিয়া দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা, যাৰ ফলত আবদ্ধ হৈ পৰিছে শ শ যান বাহন, আবদ্ধ হৈ পৰিছে যাত্ৰীবাহী বাহনৰ লগতে বাণিজ্যিক বাহনো। তিনিদিন ধৰি অচল বৰাক গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ, 6 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ব্যাহত হৈ পৰিছে যান বাহনৰ চলাচল। মেঘালয়ৰ সোণাপুৰৰ বেহাল পথত পুৱাৰে পৰা আবদ্ধ হৈ আছে শ শ যান বাহন। বুধবাৰলৈকে 2 এখন যান বাহন পাৰ হ'ব পাৰিছিল যদিও সম্পূৰ্ণৰূপে পথ এতিয়া বন্ধ। পথছোৱাত নিশা কেইবাখনো ট্ৰাক বিকল হৈ পৰাত এতিয়া পৰিস্থিতি অধিক জটিল হৈ পৰিছে। গুৱাহাটীৰ পৰা শিলচৰ পাবলৈ প্ৰয়োজন হৈছে 30 ঘণ্টাকৈ সময়। অধিক ভয়াৱহ হৈ পৰিছে সোণাপুৰ থানচেন আদি অঞ্চল। কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ বাবে বৃদ্ধি পাইছে এতিয়া ভূমিস্খলন। মেঘালয়ৰ সোণাপুৰত এতিয়া ভয়ংকৰ ভূমিস্খলন আৰু যাত্ৰীৰ মাজত হাহাকাৰময় পৰিস্থিতি। ব্যক্তিগত বাহনৰ লগতে বাণিজ্যিক বাহনো আবদ্ধ হৈ আছে বুলি জানিব পৰা গৈছে। তিনিদিন ধৰি অচল বৰাক গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ, নেৰানেপেৰা বৰষুণ আৰু তাৰ পিছতে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা, যাৰ ফলত আবদ্ধ হৈ আছে এতিয়া বহু বাহন। যাত্ৰীবাহী বাহনৰ লগতে বাণিজ্যিক বাহন আবদ্ধ হৈ আছে, শ শ যান বাহন আবদ্ধ হৈ থকা পৰিলক্ষিত হয়। 6 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ব্যাহত হৈ পৰিছে যান বাহনৰ চলাচল। মেঘালয়ৰ সোণাপুৰ বেহাল পথত পুৱাৰে পৰা এতিয়া এই পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। পথছোৱাত নিশা কেইবাখনো ট্ৰাক বিকল হৈ পৰাত পৰিস্থিতিও অধিক জটিল হৈ পৰে। দেখিবলৈ পাইছে কেনেদৰে যান বাহন এতিয়া আবদ্ধ হৈ আছে। ভয়ংকৰ পৰিস্থিতি মেঘালয় সোণাপুৰত, ভয়ংকৰ ভূমিস্খলন আৰু তাৰ পিছতেই এনেদৰে যান বাহন আবদ্ধ হৈ আছে। ব্যক্তিগত বাহনৰ যাত্ৰীবাহী বাহনৰ লগতে বাণিজ্যিক বাহনো কিন্তু আবদ্ধ হৈ থকা পৰিলক্ষিত হয় আৰু যান বাহনৰ যাত্ৰীৰ মাজত হাহাকাৰময় পৰিস্থিতি। গুৱাহাটীৰ পৰা শিলচৰ পাবলৈ এতিয়া প্ৰয়োজন হৈছে 30 ঘণ্টাকৈ সময় আৰু অধিক ভয়াৱহ হৈ পৰিছে এতিয়া এই অঞ্চল। কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ বাবে ভূমিস্খলন এতিয়া বৃদ্ধি পাইছে আৰু তাৰ পিছতেই এই ভয়ংকৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাই আছোঁ। যাত্ৰীবাহী বাহনৰ লগতে বাণিজ্যিক বাহন আবদ্ধ হৈ পৰিছে, যাত্ৰীৰ মাজত হাহাকাৰময় পৰিস্থিতি, য'ত শ শ যান বাহন আবদ্ধ হৈ থকা পৰিলক্ষিত হয়। মেঘালয় সোণাপুৰৰ বেহাল পথত এয়া পুৱাৰে পৰা আবদ্ধ হৈ আছে শ শ বাহন। এফালে নেৰানেপেৰা বৰষুণ আৰু নেৰানেপেৰা বৰষুণৰ পিছতেই ভয়ংকৰ ভূমিস্খলন, তাৰ পিছতেই এই পৰিৱেশ আমি আপোনালোকক দেখুৱাই আছোঁ। সড়ক যোগাযোগ বিচ্ছিন্ন, তাই এই 3 রাজ্য যে দুরবস্থা, যোগাযোগ বিচ্ছিন্ন হয়েছে 3টা রাজ্যের এবং বরাক উপত্যকার একমাত্র করিডোর NH6 এই রাস্তাটি প্রতি বছর
বর্ষাকালে এরকম অবস্থা হয়, কিন্তু সরকারের কোনো হেলদুল নাই। আমরা আসামের, আমরা ভারতবর্ষের রাষ্ট্রপতি তথা ভারতের প্রধানমন্ত্রী মহোদয়ের দৃষ্টি আকর্ষণ করছি এবং আসামের মাননীয় মুখ্যমন্ত্রী এবং মেঘালয়ের মুখ্যমন্ত্রীর দৃষ্টি আকর্ষণ করছি, যাতে অতিসত্বর এই গুরুত্বপূর্ণ 6 নম্বর জাতীয় সড়কটি অতিসত্বর যোগাযোগ ব্যবস্থা সচল করার জন্য ওনাদের দৃষ্টি আকর্ষণ করছি। দাদা গেছিল, আমার একটা গাড়ি উপরে খারাপ হয়েছিল, গিয়া কি কইমা, রাস্তার এত খারাপ অবস্থা যে বর্তমানে একটা গাড়ি যদি মেঘালয় যাইতে হয় লুমসুলুম পর্যন্ত 1 সপ্তাহ ম্যাক্সিমাম সময় লাগি যায়, এত বেয়া রাস্তা, রাস্তা জামে খালি গাড়ি যেতে 7 দিন 8 দিন সময় লাগে, আর লোড গাড়ি তো বহুত দূরের কথা, একবার গাড়ি ফাটাইলে 7 বার 8 বার মিস্ত্রি নিয়ে যাওয়া রাস্তা যাওয়া লাগে, এই অবস্থা মেঘালয় রয়েছে এখন। Thank you.